নমস্কাৰ সাম্প্ৰতিক প্ৰেক্ষাপটত অসমৰ ৰাজনীতিত ব্যাপকভাৱে চৰ্চিত যে বিষয় ডিলিমিটেশ্যন সমষ্টি পুনৰ নিৰ্ধাৰণ আজি এই ভিডিঅ'টোৰ জৰিয়তে সমষ্টি পুনৰ নিৰ্ধাৰণ কিদৰে কৰা হয় সমষ্টি পুনৰ নিৰ্ধাৰণৰ ভিত্তি কি বা সমষ্টি পুনৰ নিৰ্ধাৰণ অসমত ইয়াৰ পূৰ্বতে কেতিয়া হৈছিল বা ভাৰতবৰ্ষত সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰথম কেতিয়া হৈছিল বা অসমত প্ৰকাশিত হোৱা সমষ্টি পুনৰ নিৰ্ধাৰণৰ যি খচৰা সেই খচৰাখনৰ যদি কিছু সালসলনি কৰিব লগা হয় কিদৰে সালসলনি কৰিব পৰা যাব এই সকলো কথা এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক আমি ক'বলৈ যত্ন কৰিম চাই থাকিব আমাৰ ভিডিঅ'টো সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া হৈছে এক সাংবিধানিক আৰু গতানুগতিক প্ৰক্ৰিয়া বৰ্ধিত জনসংখ্যাৰ আভ্যন্তৰীণ জনপ্ৰব্ৰজন আৰু জনসংখ্যাৰ সমানুপাতিকতাৰ প্ৰতি লক্ষ্য ৰাখি সমষ্টি পুনৰ নিৰ্ধাৰণ কৰা হয় ভাৰতীয় সংবিধানত কোনো এটি সমষ্টিক সংৰক্ষিত কৰাৰ ক্ষেত্ৰত এক স্বাধীন কৰ্তৃপক্ষৰ হাতত ক্ষমতা অৰ্পণ কৰা হৈছে যাক সমষ্টি পুনৰ নিৰ্ধাৰণ আয়োগ বুলি জনা যায় এই আয়োগে প্ৰথমে সমষ্টিসমূহৰ সীমা নিৰ্ধাৰণ কৰে আৰু সমান্তৰালভাৱে সমষ্টিসমূহৰ জনগাঁথনিৰ প্ৰতি লক্ষ্য ৰাখে সাধাৰণ অৰ্থত সমষ্টি পুনৰ নিৰ্ধাৰণৰ মূল ভিত্তি হ'ল শেহতীয়া লোকপিয়ল অনুযায়ী মুঠ জনসংখ্যা ৰাজ্যখনৰ বিধানমণ্ডলৰ মুঠ আসনৰ সংখ্যাৰে হৰণ কৰিলে যি সংখ্যা পোৱা যায় বা পোৱা যাব সেই সংখ্যাৰ ভিত্তিতে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰা হয় উদাহৰণস্বৰূপে 2001 চনৰ লোকপিয়ল অনুযায়ী অসমৰ জনসংখ্যা 2,65,55,528 জন ইয়াৰ মুঠ জনসংখ্যা অসমত যিহেতু 126টা সমষ্টি আছে সেই 126টা সমষ্টিৰে হৰণ কৰিলে যি সংখ্যা পোৱা যাব সেই সংখ্যাৰ আধাৰতে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰা হ'ব ইয়াত আৰু এটা কথা আছে সাধাৰণতে সমষ্টি পুনৰ নিৰ্ধাৰণ যেতিয়া কৰা হয় ৰিসেন্ট যেটো সেন্সাস থাকে তাৰ আধাৰতে সমষ্টি পুনৰ নিৰ্ধাৰণ হয় কিন্তু অসমত প্ৰকাশিত হোৱা খচৰাখন সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাখন 2001 চনৰ লোকপিয়লৰ ভিত্তিত খচৰা প্ৰস্তুত কৰা হৈছে ভাৰতবৰ্ষত প্ৰথমবাৰৰ বাবে 1952 চনত সীমা নিৰ্ধাৰণ কৰা হৈছিল পৰৱৰ্তী পৰ্যায়ত 1962 1972 আৰু 2002 চনত সীমা নিৰ্ধাৰণ বা সমষ্টি পুনৰ নিৰ্ধাৰণৰ কাম কৰা হৈছিল 2002 চনত ডিলিমিটেশ্যন এক্ট আইন পাছ কৰা হৈছিল আৰু ডিলিমিটেশ্যন এক্টৰ আধাৰতে 2007 চনত সমগ্ৰ ভাৰতবৰ্ষত এখন ড্ৰাফট সমষ্টি পুনৰ নিৰ্ধাৰণৰ এখন খচৰা প্ৰস্তুত কৰা হৈছিল আৰু সেইখিনি সময়ত অসমকে ধৰি ভাৰতবৰ্ষৰ কেইবাখনো ৰাজ্য 2007 চনত যি ড্ৰাফট বনোৱা হৈছিল তাৰ লগত অসমকে ধৰি কেইবাখনো ৰাজ্য সংলগ্ন হোৱা নাছিল কাৰণ সেইখিনি সময়ত বহু ৰাজ্যত ৰাজনৈতিক কিছু জটিলতাৰ পৰিবেশ আৰম্ভ হৈছিল অসমতো সেইখিনি সময়ত আৰম্ভ হোৱা এনআৰসিৰ কাম আৰম্ভ হৈছিল তাৰ উপৰিও বিদেশী বহু নাগৰিকৰ ভোটৰ তালিকাত নাম ভৰ্তি হৈছিল এনেকুৱা বিভিন্ন ধৰণৰ ৰাজনৈতিক পৰিস্থিতিৰ উদ্ভৱ হৈছিল যাৰ কাৰণে 2007 চনৰ খচৰাৰ পৰা অসমক সমষ্টি পুনৰ নিৰ্ধাৰণৰ পৰা বাদ পেলাইছিল আৰু শেহতীয়াকৈ ভাৰতবৰ্ষত নিৰ্বাচন আয়োগে বহু প্ৰত্যাশিত অসমৰ বিধানসভা আৰু লোকসভা সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ কৰিলে আৰু এই খচৰাখন জনপ্ৰতিনিধি আইনৰ 1950 ধাৰা 8 ক অধীনত এই পুনৰ নিৰ্ধাৰণ সমষ্টি পুনৰ নিৰ্ধাৰণৰ তালিকা ঘোষণা কৰা হৈছে নতুনকৈ যি অসমত যি খচৰা প্ৰস্তুত কৰা হৈছে খচৰা ইতিমধ্যে খচৰা ঘোষণা কৰা হৈছে সেই খচৰাখনৰ ভিত্তিত অসমত যি আগতে 126টা বিধানসভাৰ সমষ্টি আছিল এতিয়াও সেই 126টা বিধানসভা সমষ্টিয়ে থাকিব কিন্তু সেই 126টা বিধানসভা সমষ্টিৰ প্ৰায় 30টাতকৈ অধিক সমষ্টিৰ নতুন নামকৰণ অন্তৰ্ভুক্ত কৰা হৈছে উদাহৰণস্বৰূপে জালুকবাৰী সমষ্টি আছিল আগতে এতিয়া উত্তৰ গুৱাহাটী সমষ্টি হ'ব এনেকুৱা প্ৰায় 30টা সমষ্টিক নতুন নামকৰণে অন্তৰ্ভুক্ত কৰা হৈছে আৰু লোকসভাটো মঙ্গলদৈ লোকসভা সমষ্টি আছিল এতিয়া মঙ্গলদৈৰ পৰিৱৰ্তে দৰং লোকসভা সমষ্টি হ'ব আৰু আমি এই ভিডিঅ'টোৰ জৰিয়তে কোন সমষ্টি কি নামৰে নামকৰণ কৰা হৈছে
কোন সমষ্টিৰ জনগাঁথনিৰ পেটাৰ্ণটো কেনেকুৱা এই সকলো কথা আপোনালোকক দেখুৱাবৰ কাৰণে যত্ন কৰিম আপোনালোকক ক'বৰ কাৰণে যত্ন কৰিম আৰু এই খচৰাখন যি প্ৰকাশিত হ'ল সেই খচৰাখনক কিদৰে সলনি কৰিব পৰা যাব ইতিমধ্যে নিৰ্বাচন আয়োগে ঘোষণা কৰিছে যে নিৰ্বাচন আয়োগে যদি এই খচৰাখনৰ ওপৰত অসমৰ মানুহৰ অসমৰ জনসাধাৰণৰ কিবা সমস্যা থাকে কিবা দিহা থাকে পৰামৰ্শ থাকে তেতিয়াহ'লে ক্ষোভ থাকে তেতিয়াহ'লে নিৰ্বাচন আয়োগক জুলাই মাহৰ প্ৰথম সপ্তাহ বা জুলাই মাহৰ 10 তাৰিখৰ ভিতৰত নিৰ্বাচন আয়োগৰ বহু বিষয়ববীয়া ইয়ালৈকে আহিব আৰু সেই বিষয়ববীয়াসকলক অসমৰ দল সংগঠন বা বিভিন্ন ৰাজনৈতিক দলে এই ওজৰ আপত্তিবোৰ দেখুৱাব পাৰিব আৰু যদি সেই ওজৰ আপত্তিবোৰ ন্যায়সংগত হয় বা নিৰ্বাচন আয়োগৰ মনোপুত হয় হয়তো সলসলনি হোৱাৰ সম্ভাৱনা নথকা নহয় আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক ডিলিমিটেশনৰ বিষয়ে আমি ক'বৰ কাৰণে যত্ন কৰিছিলোঁ আপোনালোকে চাই থাকিব আমাৰ ভিডিঅ'টো কোনটো সমষ্টি কি নামেৰে নামকৰণ কৰা হৈছে এই সকলো কথা আপোনালোকে জানিবৰ কাৰণে ভিডিঅ'টো চাই থাকিব